শামুকৰ পেটত মানিক উৎপাদন। মানিক উৎপাদন কৰি স্বাৱলম্বী যুৱক। উৎপাদন কৰে ভগৱানৰ বিভিন্ন চিহ্ন। এওঁ কমলপুৰ সমষ্টিৰ ৰায়পাটগাঁও যুৱক নাৰায়ণ দাস। শামুকৰ পেটত মানিক উৎপাদনৰ ব্যৱসায় কৰে এই যুৱকজনে। কলকাতাত মাত্ৰ দুটা দিনৰ প্ৰশিক্ষণ লৈ শামুকৰ পেটত মানিক উৎপাদন কৰি স্বাৱলম্বী হৈছে যুৱকজন। বৰ্তমান নাৰায়ণ দাসে দুটা স্তৰত মানিক উৎপাদন কৰি প্ৰায় 4 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। শামুকৰ পেটত ভগৱানৰ বিভিন্ন আকৃতিৰ চিহ্ন ব্যৱহাৰ কৰিও উৎপাদন কৰি মুকুতা। 1 মিনিট সময়ৰ ভিতৰত বিশেষ অস্ত্ৰোপচাৰ কৰি সংৰোপণ কৰে এই চিহ্নসমূহ। চিহ্ন সংৰোপণৰ 14 মাহৰ পিছত উৎপাদন হয় মানিক। হয়, শামুকৰ পেটত মানিক উৎপাদন কৰি স্বাৱলম্বী এজন ব্যক্তি কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ ৰায়পাট গাঁৱৰ নাৰায়ণ দাস নামৰ এই ব্যক্তিজনে নিজৰ ঘৰতে কৃত্ৰিমভাৱে যি আমাৰ প্ৰকৃতিগতভাৱে পোৱা শামুকৰ পেটত মানিক প্ৰস্তুত কৰি বৰ্তমান স্বাৱলম্বী। সুদীৰ্ঘ 3-4 বছৰৰ পৰা তেখেতে এই শামুকৰ পেটত মানিক তৈয়াৰ কৰা বৃত্তিৰ লগত জড়িত হৈ আছে। মই তেখেতৰ পৰা জানিব বিচাৰিম তেখেতে কেনেদৰে লাভৱান্বিত হৈছে, আপুনি কেনেদৰে লাভৱান্বিত হৈছে? মই বৰ্তমান 3টা বেটছ দিলোঁ। 3টা বেটছত প্ৰায় 2 লাখমান টকা মোৰ ইনকাম হৈছে। খৰচ ইয়াত বেছি নহয়, খৰচ 10-15 হাজাৰ টকা খৰচ হয়। প্ৰথমবাৰ খৰচ হয়, প্ৰথমবাৰ যিহেতু মই টেংকি চেংকি বনাইছিলোঁ তেতিয়া 60 হাজাৰমান টকা খৰচ হৈছিলে। টেংকি বনাই গোটেইখিনি মেটেৰিয়েল আনি দিয়ালৈকে প্ৰথম বৰ্ষত মানে সিমান প্ৰফিট নহয়, কিন্তু নেক্সট আৰু নেক্সট বছৰত গোটেইখিনি প্ৰফিটে হয়, 15 হাজাৰমান টকা খৰচ হয়। এটা বেটছৰ মানিক উৎপাদন কৰিবলৈ কিমান সময়ৰ প্ৰয়োজন? সেইটো আপোনাৰ 12 মাহ বা 14 মাহ লাগে। 12 মাহৰ পৰা 14 মাহৰ ভিতৰত এটা বেট চলাই যায়। আপোনাৰ বৰ্তমান প্ৰজেক্টত কিমানমান আছে মানিক? প্ৰজেক্টত মোৰ 600 শামুক আপোনাৰ 1200 হ'ব। মিনিমাম তাৰ দাম হৈছে 300 টকা। তাৰ পৰা 300 টকাৰ পৰা কোৱালিটিৰ ওপৰত বেষ্ট হয় দামটো। কোৱালিটি যদি ভাল হয় তেতিয়া আপোনাৰ 1500 টকালৈকে যায়, 1500লৈকে, 300ৰ পৰা 1500 টকা। গতিকে এটা শামুকত আপোনাৰ 2টা মানিক হয়, 2টা পাৰ্ল হয়, 2টা পাৰ্ল হ'লে 300 হ'লে 600 টকা হ'ব তেনেকুৱা। যিহেতুকে এইটো আৰ্টিফিচিয়েল বা কৃত্ৰিমভাৱে তৈয়াৰ কৰা মানিক, আপুনি যিটো তাৰ আকৃতিটো দিব লাগিব। হয়, আকৃতিটো কি হয়, কিহৰ আকৃতি? আকৃতিটো আপোনাৰ বিভিন্ন ধৰণৰ আকৃতি দিব পাৰি। আপোনাৰ ধৰক গণেশ, ওম, শিৱ, বিভিন্ন মানে কি ভগৱানৰ বস্তু দিব পাৰি, প্লাছ আপোনাৰ ক্ৰছ দিব পাৰি, 7-8-6 দিব পাৰি, মুছলিম হেৰিবিলাকৰ যেনেকুৱা যি দিয়ে, যি আকৃতি দিয়ে সেই আকৃতিৰে মানে হেৰি লয়। ধৰক আখৰ দিব পাৰি, কেপিটেল লেটাৰ নামৰ হেৰি মতে তেনেকুৱাকৈ দিব পাৰি। কিমান সময়ৰ ভিতৰত কৰিব লাগে বা সেইটো অপাৰেশ্যনটো আপোনাৰ 1 মিনিটৰ ভিতৰত কৰিব লাগে। 1 মিনিট সময় লয় সেইটো ভৰাওঁতে, 1 মিনিটৰ ভিতৰত সেইটো দি পেলাই উলিয়াব লাগে। আপুনি উঠি অহা প্ৰজন্মক কি কওঁ? মই নতুন প্ৰজন্মক এইটোৱে কওঁ যে বেলেগৰ ওচৰত হাত পাতিব নালাগে। বিভিন্ন চৰকাৰী কাম কাজ এইবিলাক বিচাৰি মিছাতে মানে সময় নষ্ট কৰিব নালাগে। যিখিনি সময় পায় সেইখিনি সময় নিজে হাতে কামে লাগি যি 2 পইচা ইনকাম হয় তাৰ ওপৰত নিৰ্ভৰশীল হৈ চলাটো মানে শিকিব লাগে। এনেদৰে শামুকৰ পেটত মানিক উৎপাদন কৰি স্বাৱলম্বী হোৱা নাৰায়ণ দাস হওক নৱপ্ৰজন্মৰ আদৰ্শ। বাইহাটা চাৰিআলিৰ পৰা শ্ৰীমন্ত দাস, News18 অসম, নৰ্থ ইষ্ট। কৰোণাকালত দুৰ্বিষহ জীৱনৰ সামূহিক সকাহ বিচাৰি ৰাজপথলৈ ওলাই আহিল কহপুৰৰ একাংশ মহিলা। উদ্দেশ্য সেউজী ধৰণী ধুনীয়া কৰাৰ। পথৰ কাষত মূল্যৱান গছপুলি ৰোপণ, দক্ষিণ কলাবাৰী লেখিকা সমাৰোহ সমিতিৰ এইসকল মহিলাৰ। আমি আজি মানে একেৰাহে ভিতৰত সোমাই সোমাই কৰোণাৰ কাৰণে সম্পূৰ্ণ মানে লকডাউন মানে কেনেকুৱা পৰিৱেশৰ আমি সন্মুখীন হৈছোঁ, সেইকাৰণে আজি আমি দক্ষিণ কলাবাৰী লেখিকা সমিতিৰ মানে সৌজন্যত আমি এই দীফলু যিটো ৰাস্তা সেই ৰাস্তাটোত মানে গছপুলি ৰোপণ কৰি আমি এটা সেউজী ধৰণী ধুনীয়া যে যিটো কয় সেইটো আমি মানে কৰিম বুলি আটাইকেইগৰাকী মহিলা ওলাই আহিছোঁ। গতিকে আজি আমি বিভিন্ন ঠাইত কেইজোপামান কৃষ্ণচূড়া, ৰাধাচূড়া,
আৰু শিমলু মধুৰী আম এনেধৰণৰ গছপুলি ৰুই পেলাই মানে প্ৰকৃতি সজীৱ কৰি তুলিম বুলি পেলাই আমি ভাবিছোঁ। বিশ্বনাথ জিলাত কৰোণা সৃষ্ট পৰিৱেশৰ কিছু উপশম ঘটিছে, যেন ঘূৰি আহিছে স্বাভাৱিক পৰিৱেশ। সেই জিলাখনৰ গহপুৰৰ দক্ষিণ কলাবাৰী শাখা লেখিকা সমাৰোহ সমিতিৰ সদস্যসকলে বৰ্তমান সময়ত একোটা গছপুলি ৰোপণৰ মহত্ব কিমান তাক দাঙি ধৰিলে উদাহৰণৰ মাজেৰে। অঞ্চলটোৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দীফলু সত্ৰৰ কৰকাপ্তানী পথত লেখিকা সমাৰোহ সমিতিৰ সদস্যসকলে এনেদৰে ৰোপণ কৰিলে মধুৰী আম শিলিখা ফলৰ গছৰ লগতে কৃষ্ণচূড়া ৰাধাচূড়া বটগছ আহত শিমলু আদি মূল্যৱান গছপুলি। গহপুৰৰ পৰা পলাক ফুকন, নিউজ 18, অসম নৰ্থ ইষ্ট। যান্ত্ৰিকতাৰ পৃথিৱীখনত মানৱতাৰ নিদৰ্শন দাঙি ধৰিছে নাহৰকটীয়াৰ জয়পুৰৰ এদল যুৱক যুৱতীয়ে। জয়পুৰ ৱেলফেয়াৰ ক্লাব নামেৰে এটা ক্লাব গঠন কৰি যুৱক যুৱতীৰ দলটোৱে জয়পুৰ অঞ্চলৰ পদপথত ঘূৰি থকা মানসিকভাৱে বাধাগ্ৰস্ত ব্যক্তিসকলক দৈনিক নিজাববীয়া খৰচত খাদ্যৰ যোগান ধৰি আহিছে। 2014 চনতে গঠন কৰা ক্লাবটো বিগত বছৰকেইটাত কিছু কাৰণবশতঃ সক্ৰিয় অৱস্থাত নাছিল যদিও চলিত মাহৰ পৰা পুনৰ ন ৰূপত ক্লাবটো সক্ৰিয় কৰি তোলে যুৱক যুৱতীৰ দলটোৱে। উল্লেখযোগ্য যে খাদ্য ৰান্ধিবলৈ দলটোৰ কোনো ধৰণৰ স্থায়ী ঠাই নথকাৰ বাবে প্ৰতিজন সদস্যই দৈনিক ভাগ বতৰা কৰি নিজৰ ঘৰতেই ভাত দাইল মাংস ৰান্ধি পদপথত ঘূৰি থকা মানসিকভাৱে বাধাগ্ৰস্ত ব্যক্তিসকলক খাদ্যৰ যোগান ধৰি আহিছে। খাদ্য যোগানটো আমি ইয়াত খাব নোপোৱা 2-3 জন মানুহ আছে, যোন মানে এনেই ঘৰ নাই অসহায় মানুহ, তাহাঁতক আমি নিজৰ ফালৰ পৰা আমি খোৱা দিব চেষ্টা কৰোঁ দুপৰীয়া এসাঁজ। খৰচাটো কেনেকৈ হয়? খৰচাটো আমাৰ নিজৰ নিজ ব্যক্তিগত এতিয়ালৈকে হৈ আছে, যোনজন ঘৰত মানে বনায় তাহাঁতে নিজে গৈ পিনে দি মেলি আহে। ইফালে ৰাইজৰ মৰম চেনেহ পালে অনাগত সময়ত জয়পুৰ অঞ্চলত থকা দৰিদ্ৰ সীমাৰেখাৰ তলৰ ব্যক্তিকো খাদ্যৰ যোগান ধৰিব বুলি দলটোৰ সদস্যসকলে জানিব দিয়ে। আগন্তুক দিনত আমি এটা ছাৰ্ভে কৰাৰ চেষ্টা কৰি আছোঁ, যাতে ইয়াত যোনে অসুবিধাত আছে, যোনে যাৰ ঘৰত মানে এনেকুৱা প্ৰব্লেম আছে, তাতো ঘৰটো আমি দিয়াৰ চেষ্টা কৰিম নিজৰ ফালৰ পৰা। আনহাতেদি জয়পুৰ অঞ্চলৰ চুকে কোণে সোমাই থকা প্ৰতিভাৱান যুৱক যুৱতীসকলক এখন মঞ্চ দিয়াৰ উদ্দেশ্যে দলটোৱে আৰম্ভ কৰিব এক অনলাইন টেলেণ্ট প্ৰতিযোগিতা। কৰোণা মহামাৰীৰ ফলত সকলো লোক আৰ্থিকভাৱে জুৰুলা হৈ থকাৰ সময়ত এইসকল যুৱক যুৱতীয়ে সম্পূৰ্ণ নিজাববীয়া খৰচত এনে লোকসকলক দৈনিক এমুঠি অন্ন যোগান ধৰাত স্থানীয় ৰাইজৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে। নাহৰকটীয়াৰ পৰা উৎপল চলিহা, নিউজ 18, অসম নৰ্থ ইষ্ট।